সকল আজি এইখন ভিডিঅ'ত ৱৰ্ল্ড জিঅ'গ্ৰাফিৰ কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন আলোচনা কৰিম যিবোৰ সদায় কম্পিটিটিভ এক্সামবোৰত আহি থকা দেখা যায় APHC বা কোনো কম্পিটিটিভ এক্সামবোৰত এই কুৱেশ্যনবোৰ সদায় আহিয়ে থাকে চ' বলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আমাৰ প্ৰথম কুৱেশ্যনটো হ'ল হুইচ অফ দ্য ফলোয়িং ইজ নন এজ ইটাৰনেল চিটি নিম্নলিখিত কোনটোক ইটাৰনেল চিটি বুলিও কোৱা হয় ইয়াত চাৰিখন দেশৰ নাম আছে এই চাৰিখন দেশৰ ভিতৰত কোনখনক ইটাৰনেল চিটি বুলি জনা যায় বা কোৱা হয় ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন বি ৰোম দেশক কি বুলি জনা যায় ইটাৰনেল চিটি বুলি জনা যায় So let's see the second question. Our second question is the largest island in the world is Greenland. It is an integral part of. আমি জানো পৃথিৱীৰ আটাইতকৈ ডাঙৰ দ্বীপ হৈছে গ্ৰীণলেণ্ড ইয়াৰ এক অবিচ্ছেদ্য অংশ কোনখন দেশৰ অবিচ্ছেদ্য অংশ ই হ'ব ডেনমাৰ্কৰ কি অবিচ্ছেদ্য অংশ ইয়াতে আপোনালোকে কনফিউজন নহ'ব পৃথিৱীৰ ভিতৰত বৃহত্তম নদী দ্বীপ বুলি ক'লে হ'ব মাজুলী আৰু যদি অকল দ্বীপ বুলি কোৱা হয় তেনেহ'লে হ'ব গ্ৰীণলেণ্ড কনফিউজন নহওক অকল দ্বীপ বুলি ক'লে অকল আইলেণ্ড বুলি ক'লে গ্ৰীণলেণ্ড আৰু ৰিভাৰ আইলেণ্ড বুলি ক'লে হ'ব মাজুলী বহুতে ইয়াতে কনফিউজন কৰে চ' ডণ্ট বি কনফিউজ হিয়াৰ 3 নম্বৰ প্ৰশ্নটো চাওঁ 3 নম্বৰ প্ৰশ্নটো হ'ল হুইচ ওৱান অফ দ্য ফলোয়িং ইজ দ্য লাৰ্জেষ্ট লেক ইন দ্য ৱৰ্ল্ড নিম্নলিখিত কোনটো পৃথিৱীৰ আটাইতকৈ ডাঙৰ হ্ৰদ তাৰ শুদ্ধ উত্তৰটো হ'ল লাৰ্জেষ্ট লেক ইন দ্য ৱৰ্ল্ড ইজ কাস্পিয়ান চি এইটো হ'ব ৱৰ্ল্ডৰ ভিতৰত আটাইতকৈ ডাঙৰ লেক কাস্পিয়ান চি Let's see the fourth question. The Chinese river known as Yellow River is হালধীয়া নদী বুলি জনাজাত চীনা নদী হৈছে তলৰ কোনখন নদীক মানে হালধীয়া নদী বুলি কোৱা হয় যিটো চীন দেশত আছে সেইটো হ'ব কোৱাৰ্ণ কি বুলি কোৱা হয় কি বুলি জনা যায় হালধীয়া নদী বুলিও জনা যায় Yellow River. Let's see the fifth question. Which of the following is known as the dark continent? নিম্নলিখিত কোনটো ডাৰ্ক কণ্টিনেণ্ট বুলি কোৱা হয় ইয়াতে আৰু থাকিব ইয়াৰ অপশ্যনটো হ'ব শুদ্ধ অপশ্যনটো আফ্ৰিকা এইটো অপশ্যন এনেকৈ মনত ৰাখিব পাৰে আপোনালোকে যিহেতু আফ্ৰিকাৰ মানুহবোৰ কলা টাইপৰ হয় গতিকে ডাৰ্ক কণ্টিনেণ্ট বুলি আফ্ৰিকা মহাদেশকে কোৱা হয় বুলি মনত ৰাখিব পাৰে 6 নম্বৰ কুৱেশ্যন What is the source of river Nile? নীল নদীৰ উৎস কি নীল নদী ক'ৰ পৰা ওলাইছে ইয়াৰ শুদ্ধ অপশ্যন হ'ব লেক ভিক্টোৰিয়াৰ পৰা কি হৈছে নীল নদী ওলাইছে 7 নম্বৰ কুৱেশ্যন Which from the following is a landlocked sea? নিম্নলিখিত কোনটো ভূমি আবদ্ধ সাগৰ মানে চাৰিওপিনে ভূমি আছে মাটি আছে তাৰ মাজত সাগৰ আছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আৰাল চি ভেৰি ইম্পৰ্টেণ্ট অপশ্যন এইটো হৈছে চাৰিওফালে ভূমি আবদ্ধ কৰি ৰখা সাগৰ বুলি কোৱা হয় Let's see the 8 number question. International deadline is an আন্তৰ্জাতিক তাৰিখ ৰেখা হৈছে এক প্ৰকাৰৰ কি কেনে ধৰণৰ ৰেখা ষ্ট্ৰেট লাইন হ'ব কাৰ্ভ লাইন হ'ব জিগজেগ লাইন আৰু ইলিপ্টিক অপশ্যনটো হ'ব চি জিগজেগ লাইন ইণ্টাৰনেশ্যনেল ডেডলাইনবোৰ হৈছে জিগজেগ লাইন 9 নম্বৰ কুৱেশ্যন দ্য লেণ্ডমাছ অফ হুইচ অফ দ্য ফলোয়িং কণ্টিনেণ্ট ইজ দ্য লিষ্ট ইয়াৰ ভিতৰত কোনখন কণ্টিনেণ্টৰ কোনখন মহাদেশৰ ভূমিখণ্ড আটাইতকৈ কম মাটিকালি আটাইতকৈ কম শুদ্ধ উত্তৰটো প্ৰায় জানেই চাগে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অষ্ট্ৰেলিয়াৰ মাটিকালি কি আটাইতকৈ কম
আৰু এছিয়া হৈছে আটাইতকৈ বেছি আৰু সেকেন্ড লাৰ্জেষ্ট হ'ব আফ্ৰিকা 9 নম্বৰ কুৱেশ্যন দ্য লাৰ্জেষ্ট গ্লেচিয়াৰ্ছ আৰ আটাইতকৈ ডাঙৰ হিমবাহবোৰ হৈছে কোনবোৰ হিমবাহ আটাইতকৈ ডাঙৰ উত্তৰটো হ'ল অপশ্যন চি কণ্টিনেণ্টেল গ্লেচিয়াৰবোৰ কি আটাইতকৈ ডাঙৰ হিমবাহ দ্য লাৰ্জেষ্ট গ্লেচিয়াৰ আৰ কণ্টিনেণ্টেল গ্লেচিয়াৰ্ছ Let's see the question number 10. Which among the following is the largest mangrove forest? নিম্নলিখিত কোনটো পৃথিৱীৰ সৰ্ববৃহৎ মেনগ্ৰোভ অৰণ্য ইয়াৰ উত্তৰটো সুন্দৰবন অপশ্যন এ সুন্দৰবন হৈছে আটাইতকৈ লাৰ্জেষ্ট মেনগ্ৰোভ অৰণ্য Let's see question number 11. Which one of the following is not an international boundary? নিম্নলিখিত কোনটো আন্তৰ্জাতিক সীমা ৰেখা নহয় বহুতো আন্তৰ্জাতিক সীমা আছে ইয়াৰ ভিতৰত তলত দিয়ে কোনটো আন্তৰ্জাতিক সীমা নহয় বুলি কৈছে ইয়াৰ উত্তৰটো হ'ব ড্ৰেছডেন লাইনটো কি নহয় কোনো দেশৰ মাজৰ আন্তৰ্জাতিক সীমা নহয় ডুৰান লাইনটো আন্তৰ্জাতিক সীমা হয় 38 পেৰেলেলটো হয় মেকিনট লাইনটো হয় কিন্তু ড্ৰেছডেন লাইনটো কোনো দেশৰ মাজৰ আন্তৰ্জাতিক সীমা নহয় 12 নম্বৰ কুৱেশ্যন এমাজন ৰিভাৰ ফ্ল'জ থ্ৰু হুইচ অফ দ্য ফলোয়িং কাণ্ট্ৰি নিম্নলিখিত কোনখন দেশৰ মাজেৰে এমাজন নদী বৈ গৈছে ইয়াৰ উত্তৰটো হ'ব ব্ৰাজিল ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন এমাজন নদী কোনখন দেশৰ মাজেৰে বৈ গৈছে ব্ৰাজিলৰ মাজেৰে Question number 13. Which is the second largest continent in the world? অলপ আগতে মই ক'লো পৃথিৱীৰ তৃতীয় বৃহত্তম মহাদেশ কোনখন আফ্ৰিকা মহাদেশ অপশ্যন ডি হ'ব ইয়াৰ শুদ্ধ উত্তৰ আফ্ৰিকা হ'ল সেকেন্ড লাৰ্জেষ্ট আৰু ইউৰোপ হ'ল এছিয়া হ'ল লাৰ্জেষ্ট ইন দ্য ৱৰ্ল্ড আৰু অষ্ট্ৰেলিয়া হ'ল স্মলেষ্ট কণ্টিনেণ্ট 14 নম্বৰ কুৱেশ্যন দ্য লাৰ্জেষ্ট গাল্ফ ইন দ্য ৱৰ্ল্ড ইজ পৃথিৱীৰ আটাইতকৈ ডাঙৰ উপসাগৰ হৈছে পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ উপসাগৰ হ'ব গাল্ফ অফ মেক্সিকোটো কি পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ উপসাগৰ 15 নম্বৰ কুৱেশ্যন দ্য ৱৰ্ল্ডছ হাইষ্ট ৱাটাৰফল ইজ লোকেটেড পৃথিৱীৰ সৰ্বোচ্চ জলপ্ৰপাত অৱস্থিত ৱাটাৰফল যে আছে তো সৰ্বোচ্চ জলপ্ৰপাত ক'ত আছে পৃথিৱীৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ব ভেনেজুৱেলাত কি আছে পৃথিৱীৰ সৰ্বোচ্চ জলপ্ৰপাত আছে চ' আজিলৈকে এইখিনি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লগ পাম নেক্সট ভিডিঅ'লৈ ধন্যবাদ